সূর্যোদয় হওয়ার লগে লগে সকলো ব্যস্ত হয়ে পড়ে মহানগরীর যান্ত্রিকতার মাজত। ওখ ওখ অট্টালিকা বিলাসী প্রাসাদ সমূহের পৰা উলাই আহে ডাক্তর ইঞ্জিনিয়ার হওয়ার সপোন দেখা এজাক শিশু। রাজপথবোর ব্যস্ত হয়ে পড়ে সিহতক কহিয়াই নিয়া যান বাহন সমূহে, সিহতক লৈ ব্যস্ত হয়ে পড়ে বিলাসী শিক্ষানুষ্ঠানের শ্রেণীকোঠা সমূহ। আকো তার সমান্তরালক একেখন শহরতে গহি উঠা হোটেল, কল কারখানা ইত্যাদি সমূহত আর্থিক দৈন্যতার পৰা পরিত্রাণ পাবলৈ ব্যস্ত হয়ে পড়ে একাংশ কণ কণ শিশু। তেনে শিশুসকলক শিক্ষা প্রদান করে ভবিষ্যতে নিজক কর্মদক্ষ আর স্বাবলম্বী করে তোলার উদ্দেশ্য আগত রাখি গুৱাহাটী মহানগরীর দাঁতিকাষরিয়া পামোহি অঞ্চলত 2003 চনত জন্ম দিয়া হয়েছিল পারিজাত একাডেমিক। সম্পূর্ণ বিনামূল্যক শিক্ষাদানের উদ্দেশ্যে উদ্যমী যুবক উত্তম টেরঙে গঠন করেছিল এই শিক্ষানুষ্ঠান। পারিজাত একাডেমি 2003-ত আরম্ভ করা হয়েছিল চারিটা শিশুকে, একটা পুরনি গুহালি ঘর মো 800 টাকার আরম্ভ, সেয়া এখন ডেস্ক এখন বেঞ্চ আর এখন ব্ল্যাকবোর্ড। আর সেই সময়ত আমার এই জনজাতি গাঁওখানত বিশেষকৈ লছলীখিনি যেখানে স্কুলে যায় আমার সরকারি স্কুলত এল পি স্কুল এম ই স্কুল সেইখানে, আর যখন আমার অভিভাবক সচেতন নহয় সিহঁতর লড়া ছোৱালী স্কুল গৈছে নাই সেইবোৰ তেওঁলোকে খবৰ নাৰাখে আৰু স্কুল তেনেকৈ ইয়াৰে স্কুলত গৈ ভাল নাপায়। সেই তেনেকুৱা থকাৰ কাৰণে হয়তো সেই কথাবিলাকে হয়তো মোক খুন্দিয়াইছিল। তেনেকৈ 2003-ত পারিজাত একাডেমি আৰম্ভ কৰিবলগীয়া হ'ল, নহ'লে মইতো এইবোৰ স্কুলৰ খোলা বা তেনেকৈ মোৰ আগৰ পৰা তেনেকৈ পৰিকল্পনা নাছিল। এইটো এটা হঠাৎ এটা সিদ্ধান্ত লোৱা হৈছিল 2003-ত। বছৰৰ পিছত বছৰ ধৰি স্থানীয় জনজাতীয় শিশুসকলক পুথিগত শিক্ষাৰ লগতে পারিজাত একাডেমিয়ে প্ৰদান কৰি আহিছে বিভিন্ন ধৰণৰ বৃত্তিমুখী পাঠ্যক্ৰম। টেইলৰিং, কম্পিউটাৰ, দুঃসাহসিক ক্ৰীড়াৰ লগতে অন্যান্য হস্তশিল্পসমূহৰ জ্ঞান অৰ্জনৰ মঞ্চ হিচাপে পৰিগণিত হৈছে পারিজাত একাডেমি। তেনেকৈ মোৰ এতিয়াৰ পাছত সৰুৰ পৰা শিকে, অতি সৰুৰ পৰা নহয়, ক্লাছ আমি 8 মানৰ পৰা দিওঁ। সিহঁতে সেইখিনি শিকাৰ পিছত যদি জীৱনত কিবা এটা কৰিব পৰাৰ সামৰ্থ্য হওক তেনেকৈ। বৰ্তমান আমাৰ পাৰিজাত একাডেমিত 512 জন ছাত্ৰ ছাত্ৰী আছে আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰী 26 গৰাকী। আমাৰ যিখন গৰভঙা ফৰেষ্ট ভিলেজ তাৰ ল'ৰা ছোৱালী আমি 40 জন ছাত্ৰ ছাত্ৰীক আমি আমাৰ ইয়াত ৰাখোঁ পাৰিজাত একাডেমি, তেওঁলোকে ইয়াতে থাকি পঢ়া শুনা কৰি আছে। আমাৰ স্কুলৰ আমি 2011 চনৰ পৰা মেট্ৰিক দি আছে। আমাৰ খুব ইমান ভাল নহ'লেও মানে ফাৰ্ষ্ট ডিভিজন এনেই পাইছে নোপোৱাও নহয়, আৰু তাৰ ভিতৰত কিছুমানৰ বেয়াও হৈছে, তেওঁলোকে আকৌ ৰিপিটাৰ্ছ দিছে তেওঁলোকে। আৰু 2015-ত আমাৰ এজন ছাত্ৰই 83.16% পাই পাছ কৰিছিলে এইখন বিদ্যালয়। কোৱা হয় আজিৰ শিশু কালিৰ ভৱিষ্যৎ, সেয়েহে শিক্ষাৰ্থীসকলক ভৱিষ্যতৰ সুনাগৰিক হিচাপে গঢ় দিবলৈ নৈতিকতা, মূল্যবোধ আৰু নিয়মানুৱৰ্তিতাৰ শিক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে পাৰিজাত একাডেমিয়ে। যি শিক্ষাই শিক্ষার্থীসকলক নিজৰ সাহিত্য সংস্কৃতিৰ প্ৰতি আগ্ৰহী কৰিব নোৱাৰে সেই শিক্ষা কেতিয়াও প্ৰকৃত শিক্ষা হ'ব নোৱাৰে। সেইবাবে পাৰিজাত একাডেমিও নিজৰ শিক্ষার্থীসকলক বিহু নাচ, সত্ৰীয়া নৃত্যৰ পৰা আদি কৰি বিভিন্ন জনজাতীয় নৃত্যসমূহৰ প্ৰশিক্ষণৰ লগতে সাহিত্য চৰ্চাৰ ওপৰতো বিশেষ গুৰুত্ব প্ৰদান কৰে।
ভারতবর্ষর বিভিন্ন রাজ্যর শিক্ষার্থীসকলের লগত পারিজাত একাডেমির শিক্ষার্থীসকলের মত বিনিময়েরও সুবিধা প্রদান করে এই শিক্ষানুষ্ঠানখনে। कहाँ से हो तुम लोग? क्या क्या सीखा इधर आकर? इधर सिखाया भी? तुम लोगों ने क्या सीखा? हम लोगों ने यहाँ की बात करनी सीखी है। तुम्हार नाम की और जुगा। कैसा लगा असम? कैसा लगा पारिजात एकेडमी? कैसा लगा? बहुत अच्छा लगा। কোনো ধৰণৰ চৰকাৰী সাহায্য নোলোৱাকৈ শিক্ষা প্ৰদান কৰা শিক্ষানুষ্ঠানখনৰ আছে বহুতো শুভাকাংক্ষী। পাৰিজাত একাডেমী পৰিচালনাৰ বাবে প্ৰয়োজনীয় অৰ্থ তথা আন্তঃগাঁথনি নিৰ্মাণৰ বাবে দেশ বিদেশৰ অনুষ্ঠান প্ৰতিষ্ঠান ব্যক্তি বিশেষে প্ৰদান কৰি আহিছে সাহায্য। পাৰিজাত একাডেমী সঁচাকৈ স্কুলখনত যথেষ্ট ধনৰ প্ৰয়োজন। শিক্ষক শিক্ষয়িত্ৰী, ফাৰ্নিচাৰ, ক্লাছৰুম এইবোৰ ইত্যাদি চলাই নিবৰ কাৰণে মানুহে দান দিব পাৰে। তেনেকৈয়ে আমি মানুহক প্ৰচাৰ কৰোঁ। মানুহৰ পুৰণা কাপোৰ যিটো ভাল অৱস্থা থাকে তেওঁলোকে ব্যৱহাৰ নকৰে, কিন্তু ভাল অৱস্থা ৰাখে। আৰু বহুত মানুহে হয়তো তেনেকৈ পুৰণা কাপোৰ মানুহ দিবলৈ বেয়া পায়, ল'বনে নাই তেওঁলোকৰ মাজত সংকোচ এটা মনত ভাৱ থাকে। যিকোনো আমি বেবীৰ পৰা ডাঙৰলৈ কাপোৰ লওঁ, আৰু যেতিয়া মানুহে কাপোৰ দিবলৈ আহে তেতিয়া মানুহে সোধে আমাক পাৰিজাত একাডেমী পুৰণা কাপোৰৰ বাদে আমি কেনেধৰণে সহায় কৰিব পাৰোঁ কিছুমান মানুহ সোধে। তেনেকুৱা আমাক শিক্ষক তেনেকৈ যদি মাহত যদি এগৰাকী শিক্ষকক যদি স্পন্সৰ কৰে যিটো সামৰ্থ্য অনুপাতে, তেতিয়াহ'লে নিশ্চয় আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে কিছু দীৰ্ঘ দিন তেওঁলোকে ধৰি হয়তো কাম কৰিবলৈ সাহস পাব। এই তেনেকৈ কিছুমান আগবাঢ়ি আহিছে, আমি তেনেকৈ আচলতে প্ৰচাৰটো কৰোঁ। এইবোৰৰ উপৰিও বহুতো দেশী বিদেশী সমাজসেৱীয়ে এই একাডেমীত স্ব ইচ্ছাই সময়ে সময়ে শিক্ষা প্ৰদান কৰি আহিছে। Sunday, I just taught a class with the grades 4 and 5. I'm a musician back in the United States, so I thought it'd be cool to do a little music class with them. And I did a Israeli children's song. It's a work song that teaches good work ethic. And I was taught it as a young kid by my parents. And this was one of the first times where I've ever done something like this. And দৰিদ্ৰ জনজাতীয় কণ কণ শিশুসকলৰ মাজত জ্ঞানৰ পোহৰ বিৰাই অহা পাৰিজাত একাডেমীৰ যাত্ৰা হওক দীৰ্ঘজীৱী, প্ৰেৰণাৰ উৎস হৈ পৰক সকলোৰে বাবে। জ্ঞানৰ পোহৰ বিৰাই যাওক অনন্তকাললৈ।